নমস্কাৰ মই জংকি কি খবৰ আপোনালোকৰ আৰু বহুত দিনৰ পিছত পুনৰবাৰ আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এয়া জখলা বন্ধত এক চাওমিন খাইছোঁ বহুত দিন মানে তিনিমাহমানেই হ'ল ঘৰলৈ যোৱা নাছিলোঁ গতিকে বাবাই নিব আহিলে আৰু এয়া বাটতে কাজিৰঙাৰ মাজত ইমান বেছি ভিৰ প্ৰায় দুঘণ্টামান আমি ৰ'ব লগা হৈছে বাটতে কিবা দলং এখন বনাই আছে যাৰ বাবে বহুত বেছি ভিৰ ইমান বেছি ট্ৰাকবিলাক মানে ৰৈ ৰৈ আমনি লাগি গৈছে আৰু ফাইনেলি ঘৰ আহি পালোহি সোনকালে পাবহি লাগিছিলে কাৰণ আমি 3 বজাতেই গুৱাহাটীৰ পৰা ওলাইছিলোঁ কিন্তু আহি পাওঁতে আমাৰ 2 বাজিলে আৰু এফালে মাৰ ফূৰ্তি আৰু আহি পাই মই এফালে ওলাই যাবলগা হ'ল এফালে বাটতে পালোঁ লুচি ই মোক বহুত দিনৰ পিছত দেখিছে বলো ফার্স্টতে আজি আমার পেটলিকে দেখাও এয়া আমার পেটলি দেখিছেনে ৰাতিটো জাৰ্ণি হ'ল আৰু জাৰ্ণি কৰিলে বহুত বেছি ভাগৰ লাগে আহি মই এফালে যাবলগাও হ'ল তাৰপৰা আহি ঠিকছে হ'লোঁ মই আৰু এফালে পিংকাক দেখিছোঁ তাই খুব মতে কিতাপ পঢ়ে তাৰপিছত এইসোপা বনাই খাইছে মেগী খাইছে তাৰপিছত ৰসগোল্লা লৈছে চব এফালৰ পৰা খাই আছে আৰু আহোঁতে মই মাছ লৈ আনিলোঁ দেই ৰৌ মাছ লোকেল ৰৌ মাছ আৰু আজি কি বনাম জানেনে মাছৰ সৈতে অমিতাৰ খাৰ আৰু আমি জানোৱেই অসমীয়া জাতিক প্ৰায়ে কৈ থকা হয় খাৰ খোৱা অসমীয়া আৰু আমাৰ অসমীয়া থলুৱা খাদ্যত এই খাৰৰ স্থান কিন্তু বৰ বিশেষ অতীতৰে পৰা আমাৰ অসমীয়া জনজীৱনৰ সৈতে খাৰৰ এটা বৰ ভাল সম্পৰ্ক আছে ধৰক তাহানিৰ দিনত পাকঘৰৰ আঞ্জা পাতিৰ পৰা আৰম্ভ কৰি গা মূৰ ধোৱা ঔষধ পাতি বনোৱা কাপোৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰা আদি বিভিন্ন ক্ষেত্ৰত এই খাৰ ব্যৱহাৰ কৰা হৈছিল আৰু মাহেকে পষেকে মানুহে খাৰ কিন্তু খাই থাকিব লাগে পেটো চাফা কৰে নহয়নে আৰু ঘৰতে আহি দেখিলোঁ যে অমিতা এটুকুৰা পৰি আছিলে গতিকে ভাবিলোঁ অমিতাৰ সৈতে আজি খাৰেই বনোৱা যায় অমিতা আৰু আলু দুটা কাটি দিছোঁ আৰু প্ৰেছাৰ কুকাৰত ধুনীয়াকৈ মই বইল কৰি ল'ম ধুনীয়াকৈ সিজাই ল'ম এইফালে কেৰাহীত মিঠাতেল দিছোঁ মাছত নিমখ হালধি সানি ফ্ৰাই কৰি ল'ম সকলোৰে খাৰ বনোৱা পদ্ধতিবিলাক বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে মই এনেকৈ বনাইছোঁ আৰু মই বেলেগ ধৰণৰ ভিডিঅ' চোৱা নাই বা কাকো সোধা নাই মই নিজে যেনেকৈ ভাবি পাইছোঁ তেনেকৈ বনাইছোঁ আপোনালোকে বাৰু কেনেকৈ বনাই মোক কমেণ্ট কৰি জনাব দেই এফালে নহৰু আদা থেতেলিয়াই ল'লোঁ 2 জলকীয়া কাটি দিছোঁ আৰু পিঁয়াজ গোটেইখিনি মই মাছ ভজা কেৰাহীখনতে দি দিছোঁ অৱশ্যে মই মাছ হালধি দি ফ্ৰাই কৰাৰ কাৰণে হালধীয়া ৰংটো দেখিছে খাৰত আচলতে হালধি দিব নালাগে কেৰাহীখন বেলেগ নল'লোঁ আৰু বাকী সোৱাদ অনুসৰি নিমখ দিলোঁৱেই আপোনালোকে দেখিছে আৰু এতিয়া মই বইল কৰি লোৱা অমিতাখিনি ইয়াতে দি দিম বেছি সময় নালাগেই যিহেতু মই অমিতাখিনি সিজাই লৈছোঁ আগতে অমিতাৰ লগতে আলু আছে দেই আৰু ঘুটনি মাৰি যদি ঘৰত আছে ধুনীয়াকৈ ঘুটনি মাৰিডাল মাৰি দিব তেতিয়া ধুনীয়াকৈ ডাঠ হৈ যাব এটুকুৰা টুকুৰাকৈ থাকিলে খাই ভাল নালাগে আৰু ইয়াতেই যেতিয়া উতল আহিব তেতিয়া মই দি দিম মাছ আৰু সঁচাকৈ অমিতাৰ খাৰ মাছৰ সৈতে অমিতাৰ খাৰ বহুত বেছি সুস্বাদু স্বাস্থ্যসন্মত আৰু পুষ্টিকৰ আৰু আপোনালোকে কেনেকৈ বনাই মোক কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব দেই আৰু মই আজিলৈকে 3 বনাইছোঁ খাৰ অমিতাৰ সৈতে ফাৰ্ষ্ট 2 খাই ইমানেই ভাল লাগিলে যে 3rd আকৌ বনাইছোঁ এফালে মাছৰ মাথাৰ লগত মই ধুনীয়াকৈ বনাই দিম বেঙেনা ভাজি তাৰ আগতে মই আঞ্জাখিনিত দি দিলোঁ শেষত গুটি জালুক ঘৰৰে গুটি জালুক গুড়ি কৰি দিছোঁ গুটি জালুক দিয়েনে নিদিয়ে বাৰু খাৰ শাকত মই কিন্তু দিছোঁ খাই কিবা এটা বেছি ভাল লাগে আৰু বেছি সোৱাদ হয় আৰু এফালে শেষত এয়া খাৰ খাৰৰ বটলটো বাবাৰ নতুন গানটোৰ শ্বুটিঙত গৈছিলে চানডুবি তাৰপৰা আহোঁতে কিনি লৈ আনিছিলে আৰু আপোনালোকে গানটো চালেনে যদি নাই চোৱা চাব ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ এফালে মাছৰ মাথাত কি কি দিলোঁ দেখিলে নহৰু আদা থেতেলিয়া দিলোঁ পিঁয়াজ দিলোঁ জলকীয়া দিলোঁ আৰু বেঙেনা কাটি দিছোঁ এই ধৰণে জলকীয়াৰ সেই জ্বলা ভাজিকণ খাই কিন্তু বৰ বেছি সোৱাদ লাগে মাছ আনিলে মাছৰ পেটু মাথাৰ এই জ্বলা ভাজিখন মোক মানে লাগিব শেষত ধনিয়া দি দিছোঁ ধনিয়াৰ গোন্ধই আৰু বেছি ধুনীয়া কৰি দিছে গতিকে আপোনালোকক ইয়াৰ খাৰৰ বটলটো দেখুৱাই দিছোঁ এয়া খাৰৰ বটল আৰু অথনি যাওঁতে এয়া ভেকুৰী বেঙেনা আৰু বগৰী লৈ আনিলোঁ এই ভেকুৰী বেঙেনাটো খুব টেষ্টি লাগে খায় এইফালে দৈ অকণমান আৰু গোলাটাই খাই ল'লোঁ আৰু এইখন আজিৰ থালি একদম চিম্পল হয়
ভিডিওটো ইমানতে সামৰণি মাৰিছো আশা কৰিছো আপোনালোকে চাই ভাল পালে ভাবিছিলো ভিডিওটো দীঘল হ'ব কিন্তু বৰ বেছি দীঘল নহল পুনৰ অন্য এটা ভিডিও লগ পোৱাৰ আশাৰে মই জংকি বিদায় মাগিছো।